এতিয়া পিছে কি ভাবিছে? কেনিয়ে ওলাব নোৱাৰা হৈছো। সকলোৰে মুখত কেৱল সমীৰণৰ কথাই আলোচনা হৈছে। কি কৰিব, আমাৰতো একো উপায় নাই। উপায় নাই বুলিলে নহ'ব নহয়, কথাবোৰ লাহে লাহে সমীৰণৰ কাণত পৰিব। আমি বাৰু কথাবোৰ সহ্য কৰিমেই, কিন্তু সমীৰণৰ কাণত পৰিলে? তাকেতো ময়ো ভাবিছো, কেইদিনমানৰ কাৰণে তাক পেহীয়েকৰ ঘৰলৈকে পঠাই দিব নেকি। কিন্তু সমীৰণে ক'ত মানি ল'ব? ঠিক আছে, এবাৰ কৈ চাম বাৰু। লাহে লাহে মানুহবোৰে তাক এইবোৰ কথা সুধি থাকিলে সি মানসিকভাৱে আৰু ভাগিহে পৰিব। আগতে শেৱালীয়ে কথাবোৰ জনা নাছিল, কালি ৰাতি শেৱালীক মই গোটেই কথাখিনি কৈছো। শেৱালীয়ে কথাবোৰ জানিছে, ভালহে হৈছে। এৰা, সমস্যাবোৰৰ পৰা বহুত পলাই ফুৰিছে, কিন্তু এতিয়া সমস্যাৰ সন্মুখীনে হ'ব লাগে। মই এবাৰ শেৱালীৰ ওচৰৰ পৰা আহোঁগৈ নেকি? কিয়, তুমি গ'লে? ময়ো গৈ কথাবোৰ অলপ আলোচনা কৰোঁ। এতিয়া আৰু কথাবোৰ লুকুৱাই ৰাখি কি লাভ, বিয়াখনতো ভাগিলেই। মই যদি গৈ এবাৰ খবৰটো নলওঁ, কথাটো জানো ভাল হ'ব। তুমি আহিলা, ভালেই কৰিলা। তোমাৰ লগত মোৰ কেইটামান কথা পাতিবলগীয়া আছিলে। কওকচোন আণ্টি। সুকন্যাক অকণমান বুজাবাচোন। তাইক কেনেকৈ বুজাওঁ একো ভাবিবই পৰা নাই। কালি এওঁ সমীৰণৰ লগত তাইক লগ কৰাই দিলে, কথাবোৰ তাই নিজেও গম পাইছে। এতিয়া আৰু মন বেয়া কৰি কি লাভ, তুমিয়ে কোৱাচোন। মই বাৰু সুকন্যাৰ লগত কথা পাতিম। তুমি যে এই ঘটনাটোৰ লগত জড়িত আছা তাইক কিন্তু গম নিদিবা, কাৰণ সমীৰণে যে নিজে বিয়াখন পাতিবলৈ অমান্তি হৈছে সেইটো তাই অলৰেডি গম পাইছেই। সুকন্যা এতিয়া ক'ত আছে? তাই ৰুমতে আছে। এনেকৈ কান্দি থাকিনো কি লাভ হ'ব, এইবোৰ সকলো নচিবৰ কথা। যি হৈছে ভালৰ কাৰণেই হৈছে। তুমি এনেকৈ কান্দি থাকিলে মই কিন্তু গুচি যাম। সুকন্যা, মোৰ কথাবোৰ দেখোন তুমি শুনিছাই? এইবোৰ মোৰ লগত কিয় হ'ল? মই কেতিয়াও ভবা নাছিলো সমীৰণে মোৰ লগত এনেকৈ কৰিব বুলি। ইমান ডাঙৰ বিশ্বাসঘাতকতা মোৰ লগত কিয় কৰিলে? চোৱা, ধোৱাবোৰটো হৈয়ে গ'ল, সেইবোৰ পাহৰিবলৈ চেষ্টা কৰা। সেইবোৰ তাৰ নিচিনা মানুহৰ কাৰণে সম্ভৱ, কিন্তু মই পাহৰিব নোৱাৰো নহয়। সমীৰণে মোৰ দেউতাৰ সা সম্পত্তি দেখিয়ে মোক ভাল পাইছিলে, মই তাক এতিয়া ঘৃণ কৰোঁ। তুমি যদি তাক বেয়াই পোৱা তেতিয়াহ'লে তাৰ কথা ইমানকৈ কিয় ভাবি আছা? তাক পাহৰিবলৈ চেষ্টা কৰা। মোৰ এতিয়াহে অনুশোচনা হৈছে। কি অনুশোচনা? মই কামটো কৰি ভাল নকৰিলোঁ নেকি? কি কাম? নহয় মানে সুকন্যাৰ অৱস্থাটো একেবাৰে ভাল নহয়। যি হওক, তাইৰ বিয়াখন ভঙাটোতো ময়ো দোষী। তুমিও যা মানুহ আৰু, তুমিতো বিয়া ভঙা নাই, তুমি মাত্ৰ সমীৰণৰ কথাবিলাক ছাৰক কৈছাহে। বিয়া ভঙা সিদ্ধান্তটো ছাৰেহে ল'ব। আজি সুকন্যাক লগ পাইছিলোঁ, যিমানেই নহওক তাই মোৰ ভাল বান্ধৱী, গতিকে তাইৰ এনেকুৱা এটা অৱস্থা দেখি মোৰ একদম ভাল লগা নাই। থোৱাহে ছাৰফৰাজ, তেওঁলোকৰ চকুপানীৰ কথা ভাবি আমাৰ কি লাভ আছে?